আজিৰ ভিডিওটো বহুত ইন্টাৰেষ্টিং হয় কিয়নো যদি আপোনাৰ মনত কেতিয়াবা ভাব হৈছিল যে আপুনি এটা ভাল নেটৱৰ্ক মাৰ্কেটিং কোম্পানী জয়নিং কৰিব বিচাৰিছে কিন্তু আপুনি চয়েস কৰিব পৰা নাই কোনটো বেষ্ট নেটৱৰ্ক মাৰ্কেটিং কোম্পানী হয় কোনটো লগত কাম কৰিলে একচুয়ালি মোৰ বেনিফিট হ'ব তেন্তে এই ভিডিওটো আপোনালোকে স্কিপ নকৰিব স্টেপ বাই স্টেপ কম আপোনাৰ কাৰণে কোনটো বেষ্ট কোম্পানী হ'ব আৰু আপুনি চয়েস কৰাৰ আগত কিখিনি পদ্ধতি ফলো কৰিব লাগে মই প্ৰত্যেকটো কথা এই ভিডিওটোত কম কাৰণ ম্যাক্সিমাম মানুহে নেটৱৰ্ক মাৰ্কেটিং ইন্ডাস্ট্ৰি জয়নিং টু হৈ যায় কিন্তু এটা ভাল নেটৱৰ্ক মাৰ্কেটিং ইন্ডাস্ট্ৰি বা কোম্পানী চয়েস কৰিব নজনাৰ কাৰণে সেই ইন্ডাস্ট্ৰিত ম্যাক্সিমাম মানুহ ফেল হোৱা দেখা যায় আজি আপোনালোকে গম পাব যে মই স্টেপ বাই স্টেপ কেনেদৰে আপোনালোকে কম যে বেষ্ট নেটৱৰ্ক মাৰ্কেটিং কোম্পানী কোনটো হয় একচুয়ালি হাজাৰ হাজাৰ কোম্পানী আছে তাৰ মাজত বেষ্ট ওলোৱাটো বহুত কঠিন হয় কিন্তু তথাপিও আজি মই কেইটামান পইণ্টছ আপোনাৰ আগত কম যিকিটাৰ জৰিয়তে আপুনি বেষ্ট কোম্পানী চয়েস কৰাত অতি সহজ হ'ব হেল্ল এভৰিৱান আই এম ময়ূৰ বৰা বেষ্ট নেটৱৰ্ক মাৰ্কেটিং ইন্ডাস্ট্ৰি আপুনি যদি চয়েস কৰিব বিচাৰিছে নাম্বাৰ 1 চাব লাগিব কোম্পানী কিমান বছৰ হ'ল আপুনি কোম্পানীটো প্ৰথম চেক কৰক যে এটা নতুন আহিছে এবছৰ হৈছে নে 2 বছৰ হৈছে নে 3 বছৰ আছে মোৰ ভিউ পইণ্টৰ ফালৰ পৰা কয় যদি কোম্পানীটো 10 বছৰ অতিক্ৰম কৰিছে এটা ভিশনত চলিছে তেন্তে সেই কোম্পানীটোত আপুনি জড়িত হ'ব পাৰে নাম্বাৰ 2 পইণ্ট চেক কৰিব লাগিব যে প্ৰডাক্ট ইয়েস সেই কোম্পানীটোৰ প্ৰডাক্ট কেনেকুৱা আপুনি প্ৰথমতে প্ৰডাক্ট কেনেকুৱা বুলি ক'লে এনেকুৱা ধৰণৰ কোৱেশ্চন আহিছে প্ৰডাক্ট কেনেকুৱা একচুয়ালি প্ৰডাক্টটো ভালেই হ'ব গতিকে আপুনি প্ৰথম মনত ৰাখক কাস্টমাৰক আপুনি যেটো নেটৱৰ্ক মাৰ্কেটিং ইন্ডাস্ট্ৰিৰ লগত জড়িত হ'ব বিচাৰিছে সেই ইন্ডাস্ট্ৰিটোৰ প্ল্যান প্ৰেজেন্টেশন নকৰাকে সেই কোম্পানীটোৰ প্ৰডাক্ট মানুহে ল'বনে নলয় যদি লয় তেন্তে সেই কোম্পানীটোৰ প্ৰডাক্ট বেষ্ট হয় আৰু কাস্টমাৰ যদি ৰিভিউ ভাল হয় তেন্তে বেষ্ট হয় যদি আপুনি সেই কোম্পানীটোৰ নেটৱৰ্ক মাৰ্কেটিং প্ল্যান নচোৱাকে যদি সেই প্ৰডাক্টটো আপুনি কিনিব বিচাৰে বা মনত ফিল আহিছে বা কাস্টমাৰক দিব বিচাৰিছে বা লয় তেন্তে সেই প্ৰডাক্টসমূহ ভাল হয় মনত ৰাখিব ফাৰ্ষ্টত যিকোনো এটা এমএলএম বা নেটৱৰ্ক মাৰ্কেটিং ইন্ডাস্ট্ৰি জয়েন কৰাৰ আগত প্ৰডাক্টটো ভেৰিফাই কৰক যাতে প্ৰডাক্ট বেষ্ট হয় কাৰণ বহুতে কয় যে অপৰচুনিটি শেয়াৰ কৰা কিন্তু অপৰচুনিটি শেয়াৰ কৰাৰ আগত আপুনি যদি প্ৰডাক্ট শেয়াৰ কৰে প্ৰডাক্টৰ ভ্যালু নাথাকে তেনে সেই ইন্ডাস্ট্ৰিত আপুনি বেছি দিন টিকি থাকিব নোৱাৰিব গতিকে এনেকুৱা এটা কোম্পানী চয়েস কৰক য'ত প্ৰডাক্ট আপোনাৰ বেষ্ট কোৱালিটি হয় ফোকাসিং কৰে এমডি জন ভাল হয় ম্যানেজমেন্ট ভাল হয় যাতে তেওঁলোকে ফোকাসিং কৰিছে মানুহৰ ডেভেলপমেন্টৰ কাৰণে মানুহৰ গ্ৰোথৰ কাৰণে চিন্তা কৰিছে মানুহৰ হেল্পৰ কাৰণে চিন্তা কৰিছে তেনেকুৱা এটা কোম্পানীৰ লগত আপুনি জড়িত হওক ভাল এটা নেটৱৰ্ক মাৰ্কেটিং চয়েস কৰোতে নাম্বাৰ 3 মনত ৰাখিব লাগিব যে সেই কোম্পানীটো ইনকামৰ পদ্ধতিসমূহ কেনেকুৱা ইনকাম কেনেকৈ দিয়ে টাইম টু টাইম ইনকাম দিয়ে নে এনেকুৱা ধৰণৰ কৰিছে যে কোম্পানীটোত আপোনালোকে জয়নিং কৰিছে তাৰ বিনিময়ত আপোনালোকক ইনকাম দিছে কোনো টাৰ্নওভাৰৰ ওপৰত ইনকাম দিছে নাই প্ৰত্যেকটো কথা আপুনি সূক্ষ্ম দৃষ্টিৰে চাওক যে এনেকুৱা হৈ গৈছে নিজে কোম্পানী কমিটমেন্ট কৰিছে যে আমাৰ 5 তাৰিখে দিব আৰু কিন্তু পেমেন্ট কিন্তু বহুত ডিলে হৈছে এমাহৰ পিছত পাইছে ডিস্ট্ৰিবিউটৰ হয়তো পইচাই পোৱা নাই বহুতবাৰ আপুনি কল কৰিবলগীয়া হৈছে তেন্তে আপুনি মনত ৰাখিব তেনেকুৱা এটা কোম্পানী ভিশনাৰী কোম্পানী নহয় তেনেকুৱা এটা কোম্পানী আপুনি নেগলেক্ট কৰক তেনেকুৱা এটা কোম্পানীত আপুনি কেতিয়া জড়িত হৈ নপৰিব নাম্বাৰ 4 ভাল এটা নেটৱৰ্ক মাৰ্কেটিং চয়েস কৰাৰ আগত আপুনি মনত ৰাখিব যে সেই কোম্পানীটোৰ প্ল্যান কেনেকুৱা ইয়েস সেই কোম্পানীটোৰ প্ল্যান কেনেকুৱা বুলি ক'বলৈ গ'লে আপুনি মনত ৰাখিব যে সেই কোম্পানীটোত যদি এনেকুৱা এটা প্ল্যান আছে যেটো প্ল্যান আপুনি 5 বা 10 মিনিটৰ ভিতৰত এজন মানুহক বুজাব নোৱাৰে তেন্তে তেনেকুৱা এটা নেটৱৰ্ক মাৰ্কেটিং ইন্ডাস্ট্ৰি বা তেনেকুৱা এটা কোম্পানী আপুনি জড়িত নোহোৱাটোৱে ভাল কাৰণ আপোনাৰ প্ল্যানটো এনেকুৱা ধৰণৰ এমডি বা ম্যানেজমেন্টে বনাব লাগিব যেটো প্ল্যান অতি সহজতে মানুহে বুজি পায় গতিকে আপুনি এনেকুৱা এটা প্ল্যান লৈ কাম কৰিব কাৰণ আপুনি ভাবিছে আপোনাৰ ড্ৰিমছ কিনে আপোনাৰ পেসিভ ইনকাম মলৈ কনভাৰ্ট কৰিব বিচাৰিছে কাৰণ আপুনি ভাবিছে যে পেসিভ ইনকাম কৰিব বিচাৰিছে গতিকে এনেকুৱা এটা ড্ৰিম প্ল্যান আপোনাৰ হাতত থাকিবলৈ যেটো ড্ৰিম প্ল্যান মানুহক 5 বা 10 বা 15 মিনিটৰ ভিতৰত আপুনি বুজাব পাৰে গতিকে এনেকুৱা এটা নেটৱৰ্ক মাৰ্কেটিং ইন্ডাস্ট্ৰি চয়েস কৰক য'ত আপুনি কম সময়ৰ ভিতৰত অতি সহজতে যিকোনো এজন মানুহে যদি প্ল্যানটো পঢ়েও তেন্তে অতি সহজতে সেই প্ল্যানটো বুজি পায় নাম্বাৰ 5 বেষ্ট নেটৱৰ্ক মাৰ্কেটিং সিলেক্ট কৰাৰ আগত আপুনি ভাবিব লাগিব যে নাম্বাৰ 5 পইণ্ট হৈছে যে ট্ৰেইনিং সিস্টেম
ম্যাক্সিমাম নেটৱৰ্ক মাৰ্কেটিং কোম্পানীতে দেখো যে ভাল এটা ট্ৰেইনিং সিস্টেম নাথাকাৰ কাৰণে ম্যাক্সিমাম মানুহে হে নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইন্ডাস্ট্ৰিত ফেল হয় আপুনি চয়েস কৰা নেটৱৰ্ক মাৰ্কেটিং ইন্ডাস্ট্ৰিটোৰ ভাল ট্ৰেইনিং সিস্টেম আছে নাই চেক কৰক নে এনেকুৱা হৈছে যে আপোনালোকে মেনেজমেন্টে কৈ আছে আপুনি জয়নিং কৰক তাৰ বিনিময়ত আপুনি ইনকাম পাব অনলি জয়নিং কৰাৰ যদি আপোনাৰ গুৰুত্ব দি আছে কিন্তু ভাল এটা ট্ৰেইনিং সিস্টেম নাই আপোনাৰ ডেভেলপমেন্টৰ কথা চিন্তা কৰা আপোনাৰ টিমৰ ডেভেলপমেন্টৰ কথা চিন্তা কৰা নাই এটা ভিশনাৰী মাইন্ডসেট লৈ কাম কৰা নাই হে ইন্ডাস্ট্ৰি বা হে কোম্পানীটোৱে তেনেকুৱা এটা কোম্পানীত আপুনি জয়নিং নকৰাটোৱে ভাল কাৰণ হে কোম্পানী কোনো ভিশনত কাম নকৰে যাৰ জৰিয়তে তেওঁলোকে হে ইন্ডাস্ট্ৰিটোৰ তো ডেভেলপমেন্ট নহয় লগতে ডিস্ট্ৰিবিউটৰ খিনিও ডেভেলপমেন্ট নহয় যাৰ জৰিয়তে আপুনি যেটো ভাবি আছে আপোনাৰ যেটো পেসিভ ইনকাম কৰা মুড আছে বা আপোনাৰ যেটো ড্ৰিম প্ল্যান আছে যেটো ড্ৰিম লৈ আপুনি হে ইন্ডাস্ট্ৰিটোত জয়নিং কৰাইছে বা আপুনি জড়িত হৈছে হে ইন্ডাস্ট্ৰিত আপুনি কেতিয়াও সাকসেস হ'ব নোৱাৰিব গতিকে মনত ৰাখিব আপুনি ভাল নেটৱৰ্ক মাৰ্কেটিং সাৰ্চ কৰাৰ আগত আপুনি ট্ৰেইনিং সিস্টেম আছে চেক কৰক Number 6 হৈছে যে ভিশনাৰী মেনেজমেন্ট যে আপোনাৰ মেনেজমেন্টৰ হাতত এটা ভিশন আছে নাই তেওঁলোকে এটা ভিশনত কাম কৰিছে নাই যে এই ইন্ডাস্ট্ৰি বৰ্তমান এনেকুৱা আছে এনেকুৱা লেভেল পাব গতিকে ইয়াৰ পৰা মোৰ ডিস্ট্ৰিবিউটৰ এনেকুৱা বেনিফিট হ'ব গতিকে লাইফ টাইম এনেকুৱা ধৰণৰ বেনিফিট পাব এটা ভিশনত বা মেনেজমেন্ট বা এমডিয়ে কাম কৰিছে নাই গতিকে আপুনি এটা ভাল নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইন্ডাস্ট্ৰি চয়েস কৰাৰ আগত হে কোম্পানীটো কেনেকুৱা ধৰণৰ ভিশনত কাম কৰিছে তেওঁলোকৰ মিশন কি প্ৰত্যেকটো কথা এবাৰ জানি লওক বেস্ট নেটৱৰ্ক মাৰ্কেটিং ইন্ডাস্ট্ৰি সিলেক্ট কৰাৰ আগত মনত ৰাখিব যে লিগেলিটিজ যদি আপুনি ভাল ধৰণে হে ইন্ডাস্ট্ৰিত কাম কৰিব বিচাৰিছে আৰু বহুত দিন টিকি থাকিব বিচাৰিছে তেন্তে প্ৰথম চেক কৰক যে লিগেলিটিজ মানে কি আপুনি গভৰ্ণমেন্টৰ ৰুলছ ৰেগুলেশন একচুয়ালি ফলো কৰিছে নাই তেওঁলোকে প্ৰত্যেকটো কথা আপুনি ভেৰিফাই কৰক আপুনি হে ইন্ডাস্ট্ৰিটোৰ পৰা আপুনি ইনকাম কৰিব বিচাৰিছে আপুনি মানুহক ক'ব যেহেতু প্ৰথম লিগেলিটিজ কিনি চেক কৰক এনেকুৱা ফ্ৰড কোম্পানীৰ লগত জড়িত হৈ নপৰিব যাৰ জৰিয়তে আপোনাৰো বদনাম যাতে আপোনাৰ ডিস্ট্ৰিবিউটৰৰ জৰিয়তে আপুনিও বদনামত নপৰে গতিকে প্ৰথম মনত ৰাখক যে যিকেইটা কাৰণ কলো আজি যিকেইটা কাৰণৰ জৰিয়তে আপুনি এটা বেস্ট নেটৱৰ্ক মাৰ্কেটিং আপুনি যাতে চয়েস কৰিব পাৰে তাৰ ওপৰত মই এই ভিডিওটো বনালো কাৰণ আপোনালোকে চয়েস কৰক যে একচুয়ালি বেস্ট নেটৱৰ্ক মাৰ্কেটিং আপোনাৰ কাৰণে কোনটো হ'ব প্ৰথম মনত ৰাখিব আপুনি যেটো ভিশনত কাম কৰিব লৈছে তাৰ উদ্দেশ্য এটাই যে আপুনি পেসিভ ইনকাম কৰিব বিচাৰিছে আপোনাৰ ড্ৰিম এটা বেলেগ ধৰণৰ গতিকে আপুনি নেটৱৰ্ক মাৰ্কেটিং ইন্ডাস্ট্ৰিত কাম কৰিব বিচাৰিছে সো মোৰ ফালৰ পৰা শুভকামনা আছে উইশ ইউ অল দা বেষ্ট আৰু আজিলৈ ভিডিওটো সমাপ্ত কৰিছো যদি ভিডিওটো ভাল পালে তেন্তে আপোনালোকে লাইক কমেন্ট আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ফ্ৰেণ্ডৰ মাজত যদি ভাবি আছে আপোনাৰ কোনোবা ফ্ৰেণ্ডে এতিয়ালৈ ডিসিশন ল'ব পৰা নাই যে কোনটো কোম্পানী বেস্ট কোম্পানী একচুয়ালি মই কাম কৰিলে মোৰ বেনিফিট হ'ব তেন্তে এই ভিডিওটো ইমিডিয়েট শেয়াৰ কৰক যাতে তেওঁৰ বেনিফিট হয় আৰু আপোনাৰ লগত বা আপোনাৰ যদি সেই কোম্পানীটোৰ এইখিনি ৰুল ৰেগুলেশন ফলো কৰিছে তেন্তে আপোনাৰ লগতো সেই ব্যক্তিজন জড়িত হৈ পৰিব লাভ ইউ অল